ফার্স্ট ডিসেম্বর 2021 আর আমি এটা বার্বিকিউ করছো, চিকেন বার্বিকিউ করব। এতিয়া চানাটো বার্বিকিউ করে আছে, বাকলি থাকা চানা, কেঁচা চানা ভুটটো, এই আমি রোস্ট করে পেলে খাইছো চাট মশলার লগত। আর এই টিটু, ইউ ট্রাই করেছে রোস্টেড বাকলি থাকা বুটটো, কেঁচা বুটটো। আর লাইটটো, এই লাইট অটোমেটিক কালার চেঞ্জ হওয়া লাইট। আর টিয়া আহিব এতিয়া, এয়া টিয়া আহিলে কোল্ড ড্রিঙ্ক খাইছে, টিটুয়ে খাইছে থামচাপ, এইটো থামচাপৰ, এইটো মুচিব লাগিব দেই, এই মেটখন দি দেচোন, ইয়াত মেটখন দি মুচি দে। টিটুয়ে পেলালে কোল্ড ড্রিঙ্ক, মোৰ কাৰণে ৰিমজিম আনিছে, ৰিমজিম বৈছা পানী, একো খাব দি আছে টেষ্ট, চা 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 ৰিমজিম, একো টেষ্ট চেষ্ট কৰি থবলৈ নাই, দেউতাই আনিছে ন চবৰ কাৰণে। আমি ইয়াতে পাৰ্টি কৰিছোঁ 31st, হেপী নিউ ইয়াৰৰ, হেপী নিউ ইয়াৰ পাৰ্টি কৰিছোঁ, আৰু কালিও পাৰ্টি, কাইলৈ 1 তাৰিখৰ পাৰ্টি, আজি 31st পাৰ্টি, 2 তাৰিখ চানডে হয়, আমি পিজ্জা বনাম দেই, পিজ্জা খাম। এইকেইটা ৰোষ্টেড চানা, কালি খাম, এটা দিবলৈ লৈ আনিছে, কিন্তু দেখিছে যে জুই আৰু অলপ দৰকাৰ আছে, এইটো কয়লা হৈছে, কোকোনাটৰ কয়লা। আমি এপাৰ্টমেণ্টত থাকোঁ ন, সেইকাৰণে আমি বাৰ্বিকিউ ইউজ কৰোঁ, মাটিত থাকিলে খৰি ইউজ কৰিলোহেঁতেন, বা য'ত খৰি পাওঁ খৰি ইউজ কৰিলোহেঁতেন, খৰি মানে মানে সেইটো কেম্পফায়াৰ, সেইটো হৈছে কল, কোকোনাটৰ কল। আৰু লাগে তোক ভিডিঅ' কৰিব লাগে, আৰু কি লাগে, ৰিমজিম, এইটো লাইটটো কালাৰ চেঞ্জ হৈ থাকে, কি হয় সেইটো ডান্স কৰ, ইয়াতে ডান্স কৰিব, তাত লাইট নাই, ইয়াতা কয়লা আনিলে, আৰু এতিয়া প্ৰথমতে বনাইছে পনীৰ, কেতিয়া মাংস ইয়াত পাতিব, কেতিয়া সিজিব, পনীৰ বনাইছে, পনীৰ একো দিয়া নাই নেকি, তুমি এইজনী বহুত খাই আছে, ভিডিঅ' কৰিব লাগে, কি খাইছ টিয়া, কি খাইছ, চিজলিং, টিয়ায়ো বহিছে বাকেটৰ ওপৰত, বাল্টিৰ ওপৰত, টিটু বহিছে বাল্টিৰ ওপৰত, টিটুৱে খাইছে চিকি, পিঁয়াজ নালাগে, তাই চিজলিঙে খাই আছে, মই খাইছো ৰিমজিম কোল্ড ড্ৰিংক, এইটো কি ফকাচ হোৱা নাই যে মোবাইলটোত, নটা 13 হলগে, মাংসটো এতিয়া বহা হৈছে, হ'ব 3 ঘণ্টা আছে।
जानी को तेरे कदम का ना जाने कब से था इंतजार एक ना एक दिन आना है तुमको दिल को मेरे চিকেন আৰু পনীৰ বাৰ্বিকিউ চিকেন আৰু পনীৰ বাৰ্বিকিউ এইটো প্লেটখন ইয়াতে লাগিব ইয়াতে থৈ দিছো প্লেট চাট মচলাৰ বাতি ভাত দাইল বনাম ইমান পিছে পিছে ন